চাহৰ কাৰণে অসম বিখ্যাত। বিশ্বৰ বিভিন্ন স্থানত অসমৰ চাহৰ আছে বিশেষ আদৰ। এই মুহূৰ্তত মই একাপ চাহ খাই আছোঁ। আপুনি হয়তো বিশ্বাস নকৰিব, এই চাহকাপ ভোট জলকীয়াৰ পৰা বনোৱা হৈছে। তাতোকৈ সুখৰ কথাটো হ'ল যে ভোট জলকীয়াৰ পৰা বনোৱা এই চাহটো ডিচেম্বৰত অৰ্থাৎ কিছুদিনৰ পাছতে অষ্ট্ৰেলিয়াত এই চাহটোৰ বিক্ৰীৰ বাবে মুকলি কৰি দিয়া হ'ব। অসমৰ এজন উদ্যোগীয়ে এই কামবোৰ কৰিছে, কেৱল এয়াই নহয় চাহক লৈ তেখেতে ইমান বেছি পৰীক্ষা নিৰীক্ষা কৰিছে যে আপুনি শুনিলে আচৰিত হৈ যাব। আজি মনৰ কথাত তেনে এজন উদ্যোগীৰ সৈতে কিছু কথা পাতিবৰ কাৰণে আমি যত্ন কৰিম। দাদা নমস্কাৰ। নমস্কাৰ। আচলতে গোটেই কথা বতৰাবিলাক, গোটেই এই আপোনাৰ যিবিলাক উৎপাদিত চাহৰ উৎপাদিত বিভিন্ন প্ৰজাতিৰ চাহৰ উৎপাদিত সামগ্ৰী আছে, এইবোৰ দেখি অসমৰ মানুহে গৌৰৱ কৰিব আৰু এই কথা ঠিক যে বিশ্বৰ বজাৰত এদিন আপুনি উজলি উঠিব, সেই প্ৰত্যয় অন্ততঃ মোৰ হৈছে। প্ৰথমে আমি ভোট জলকীয়া পৰা আহোঁ। ভোট জলকীয়া আমি দেখিছোঁ, এই ভোট জলকীয়াৰ পৰা যে এটা চাহ বনাব পাৰি, এই কথাটো প্ৰথম আপোনাৰ কেনেদৰে মনলৈ আহিল? আমি অসমৰ থলুৱা বস্তু লৈ পেলাই চাহৰ লগত ভেলুডেশ্যন কৰি আমি বহুতখিনি পৰীক্ষা নিৰীক্ষা কৰিছোঁ, চাইছোঁ। অসমৰ চাহটো এটা নতুন ৰূপ দিবলৈ এইটো এটা চেষ্টা হয়। ভোট জলকীয়াৰ নিজৰ বহুতখিনি গুণাগুণ আছে হয়, আৰু এইটো অসমৰ কাৰণে এটা গৌৰৱৰ বস্তু। এই চাহ বস্তুটো মই চাহৰ লগত ট্ৰাই কৰি চাইছিলোঁ, বেলেগ বেলেগ চাহ দিছিলোঁ, তাৰ দেখিলোঁ আমাৰ ঢেঁকী চাহৰ লগত যেতিয়া চাহটো ব্লেণ্ডিং কৰোঁ খাবলৈ খুব ভাল। আৰু ডিচেম্বৰত এই চাহটো অষ্ট্ৰেলিয়াত আপোনালোকে মুকলি বজাৰত মুকলি কৰি দিবলৈ গৈ আছে, অষ্ট্ৰেলিয়া এটা কোম্পানীৰ সৈতে আপোনালোকৰ টাই আপ হৈছে? হয়, আমি অষ্ট্ৰেলিয়াত কোম্পানী আৰু ৱেল টি বুলি তেওঁলোকৰ লগত টাই আপ হৈছে আৰু আমাৰ প্ৰায় 22টা চাহ এই অষ্ট্ৰেলিয়াত লঞ্চ কৰিম। ডিচেম্বৰ মাহৰ ফাৰ্ষ্ট উইকমানত আমাৰ প্ৰডাক্ট যাব। আশা কৰোঁ অষ্ট্ৰেলিয়ান মাৰ্কেটৰ আমাৰ অসমৰ চাহ আৰু অসমৰ থলুৱা প্ৰডাক্টখিনি লৈ পেলাই যিখিনি চাহ বনাইছোঁ তেওঁলোকে আদৰি ল'ব, আৰু আদৰি লোৱাৰ পিছত আমি এখন ভাল মাৰ্কেট পাম বুলি আশা ৰাখিছোঁ। আৰু অসমৰ চাহ আৰু আমি যাৰ পৰা চাহটো ক্ৰয় কৰোঁ আমাৰ স্মল টিগ্ৰ তেওঁলোকৰ এখন ভাল মাৰ্কেট, তেওঁলোকৰ কাৰণে মাৰ্কেটখন খোল খাব আমি আশা ৰাখিছোঁ। আচলতে এই চাহবিলাকৰ নাম তেখেতসকলে দিছে এৰোবিকা টি। গুৱাহাটীৰ এটা নিৰ্দিষ্ট স্থানত তেওঁলোকে ফেক্টৰী খুলি প্ৰায় দুবছৰমানৰ পৰা আৰম্ভ কৰিছে চাহক লৈ পৰীক্ষা। দাদা, অকল ভোট জলকীয়া চাহ বুলিয়েই নহয়, আৰু এটা চাহ যদি সম্ভৱ হয় মই দেখুৱাওঁ। এই চাহটো আপুনি পাণৰ পৰা বনাইছে? হয়, পাণৰ পৰা চাহ কল্পনা কৰিব নোৱাৰা এটা কথা, কওকচোন ইয়াৰ কণ্টেণ্টখিনি সন্দৰ্ভত কওকচোন। এইটো আমাৰ যিটো নৰ্মেল যিটো পাণ খাওঁ সেই পাণটো আমি ডিহাইড্ৰেট কৰিছোঁ, ডিহাইড্ৰেট কৰি পেলাই আমি গ্ৰীণ টি লগত ব্লেণ্ডিং কৰিছোঁ, লগত তাৰ টেষ্ট লেবৰ কাৰণে অলপমান চফ আৰু কিছুমান বস্তু এনেকৈ দিছোঁ। যিটো চাওক চাহ আৰু পাণ আমাৰ অসমত আমাৰ যথেষ্ট প্ৰচলন হয়, তো এই দুটা বস্তু মই এটা ব্লেণ্ডিং কৰি এটা প্ৰডাক্ট উলিয়াব চেষ্টা কৰিছোঁ। কেনি মানুহৰ ইণ্টাৰেষ্ট হয়, ইয়াক খাবলৈও যথেষ্ট টেষ্টি, এটা পাণ ফ্লেভাৰ চাহ একাপ হয়। আমি দেখিছোঁ অসম বেলেগ বেলেগ জেগাত পাণৰ মিঠাই ওলাইছে, তো চাহ কিয় হ'ব নোৱাৰে, সেইটো চিন্তা কৰিয়ে মই এই পাণৰ চাহটো বনাইছোঁ। ইয়াত অকল পাণেই, ইয়াত আপোনাৰ মিণ্ট আছে, মানে পদুনাও আছে, টেষ্ট আৰু ফ্লেভাৰটো খুব ভাল লাগে এইটো খাই। হয়, ভোট জলকীয়া দেখুৱালোঁ, পাণৰ দেখুৱালোঁ, তাৰপাছত মই আন এবিধ চাহ দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিম। এই চাহবিধ আপোনালোকে যদি দেখিছে এয়া সাধাৰণ চাহ নহয়, এই চাহ হৈছে বাঁহৰ গছৰ সৈতে প্ৰস্তুত কৰা চাহ। দাদা, বাঁহ গছৰো আপুনি চাহ বনাইছে? হয়, এই চাহ সন্দৰ্ভত কওক কিছু কথা। আচ্ছা, এই বাঁহ গাজৰ চাহটোত, বাঁহ গাজটোত আমাৰ অসম নৰ্থ ইষ্টত যথেষ্ট পপুলাৰ। ইয়াত বহুত এণ্টিবেক্টেৰিয়েল এণ্টিভাইৰেল প্ৰপাৰ্টিজ আছে। লকডাউনৰ সময়ত যেতিয়া আমাৰ বিজনেছ বন্ধ হৈ আছিল, আমি বহুতখিনি এই সময়ত পালোঁ বস্তুখিনি ষ্টাডি কৰোঁ, ৰিচাৰ্চ কৰিবলৈ, তেতিয়া গম পালোঁ যে এই বাঁহ গছটোত যিহেতু এইখিনি প্ৰপাৰ্টিজ আছে য'ত মানে ৱেলনেছ হিচাপে আমি ইউজ কৰিব পৰা যায়, চাহৰ লগত মই ট্ৰাই কৰি চাইছোঁ। ইয়াৰ সেইকাৰণে আমি বাঁহ গছ আনিলোঁ, আনি পেলাই ডিহাইড্ৰেট কৰিলোঁ, চাহৰ লগত ব্লেণ্ডিং কৰিছোঁ, লগত আদা দিছোঁ অলপমান আৰু অলপ বস্তু টেষ্ট ফ্লেভাৰ জালুক দিছোঁ। যিটো বাঁহ গাজৰ যেনেকৈ আমি এখন মাংস বনালে, বাঁহ গাজৰ লগত বনালে, যিখিনি বস্তু দিওঁ সেইটো মই চাহৰ লগত কৰিছোঁ। এইটো ৰাইজে আমাক আদৰি লৈছে বহুতে, আৰু এই চাহপাতটো আমি দেখিছোঁ নাগালেণ্ড আৰু মিজোৰামৰ ফালে যথেষ্ট প্ৰচলন হৈছে, এইটো ভাল চলিছে। এইটো এইগৰাকী চাহক লৈ বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰা উদ্যোগীৰ নাম ৰঞ্জিত বৰুৱা। তেখেতে গুৱাহাটী পূব জ্যোতিনগৰত হয় এই উদ্যোগটো গঢ়ি তুলিছে। কিন্তু
আপুনি শুনি আচৰিত হ'ব, প্ৰায় 32 বিধমান চাহ তেখেতে ইতিমধ্যে প্ৰস্তুত কৰিছে। 32 প্ৰকাৰৰ বিভিন্ন ধৰণৰ সা সামগ্ৰীৰ লগত এবিধ নীলা চাহ আছে, অপৰাজিতা ফুলৰ পৰা এই চাহবিধ প্ৰস্তুত কৰা হৈছে। দাদা, এবিধ অপৰাজিতা ফুলৰ পৰা আপুনি প্ৰস্তুত কৰা চাহ, এই চাহবিধৰ মানুহৰ আদৰ কেনেকুৱা বা এইবিধৰ ইয়াৰ উপকাৰিতা কি? নীলা চাহটো অপৰাজিতা ফুল আৰু ছুপাৰফাইন অৰ্গেনিক গ্ৰীণ টি লগত ব্লেণ্ড কৰিছোঁ। হয়, অপৰাজিতা ফুলৰ গুণাগুণ বহুত বেছি, সকলো পূজাত এইটো ব্যৱহাৰ কৰা হয়। অপৰাজিতা ফুলৰ মেইন তাৰ উপকাৰিতা হৈছে এইটো আপুনি ষ্ট্ৰেছ ৰিলিফ কৰে। আচ্ছা, আৰু আপোনাৰ চুগাৰ প্ৰেছাৰটো হেল্প কৰে, আপোনাৰ মনটো ফ্ৰেছ কৰি তোলে। চ' একাপ ধুনীয়া নীলা ৰঙৰ চাহ হয়, লগতে গ্ৰীণ টি বেনিফিটছখিনি পালে, আৰু ইট লিভছ এ ভেৰি গুড মুড, মনটো হেৰি কৰি ৰাখে, ৰিলেক্স বডি, আৰু চাহটো টেষ্টো খুব ভাল লাগে খাই। আৰু যিহেতু আৰু আমাৰ দিনৰ দিন ইমান ষ্ট্ৰেছ লৈ দিনটো আমাৰ মানে আমাৰ জীৱনটো আজিকালি ষ্ট্ৰেছৰ ভৰ্তি হৈ গৈছে, একাপ নীলা চাহ খাই ট্ৰাই কৰকচোন। যদি অকণমান ষ্ট্ৰেছ ৰিলিভ হ'বলৈ হেল্প কৰে, মই ভাবিম যে মোৰ যি প্ৰচেষ্টা যথেষ্টখিনি মানে মই ছাকচেছ হৈছোঁ। ৰঞ্জিত বৰুৱাই ক'লে কেনেদৰে তেখেতে এই প্ৰচেষ্টা অব্যাহত ৰাখিছে। তেখেত আচলতে প্ৰধানমন্ত্ৰী কিছুদিনৰ আগতে কোৱাৰ দৰে লোকেল ফৰ ভোকেল, এই কামটো হাতে কামে আপুনি কৰি দেখুৱাইছে। দাদা, লকডাউনৰ সময়ত, বাকী আপোনাৰ চাহৰ কথাখিনি আমি পাতিম, লকডাউনৰ সময়ত আপুনি এটা বিশেষ কাম কৰিছিল, যিসকল অসম আৰক্ষীৰ লোকে কৰোণা ভাইৰাছৰ বিৰুদ্ধে হোৱা যুঁজখনত তেওঁলোকে সক্ৰিয়ভাৱে জড়িত হৈ পৰিছিল, সেই লোকসকলক আপুনি বিনামূলীয়াকৈ চাহৰ যোগান ধৰিছিল। আমাৰ সেইটো এটা চেষ্টা এটা আছিল যে আমি যিহেতু চাহৰ লগতে জড়িত, লকডাউনৰ সময়ত এওঁলোকক মই ক'ম চেণ্টিনেলছ, দে আৰ দ্য একচুৱেল ৱাৰিয়ৰ্ছ। যেতিয়া সকলো ধৰণৰ বন্ধ হৈ আছিল, তেওঁলোকে ৰাতিপুৱা ৰাতিলৈকে ডিউটিত আছিলে, আমাৰ বেলেগ বেলেগ জেগাত আমাৰ পুলিচ কৰ্মীসকল। আমি ভাবিলোঁ যে আমি ছ'চাইটিক কি দিব পাৰোঁ, তো মই আৰু মোৰ পত্নীয়ে চিন্তা কৰিলোঁ যে আমি একাপ চাহকে নুখুৱাওঁ কেলে। মই তেখেতকো মই চিনাকি কৰি দিব বিচাৰিছোঁ, ডলি ডলি আৰু আমি চাহ বনালোঁ। চাহ বনাই পেলাই ডিছপ'জেবল হট ফ্লাক্স আছে, মই ডিছপ'জেবল হট ফ্লাক্সত আমি চাহটো বনাই পেলাই গুৱাহাটী বেলেগ বেলেগ পইণ্টত য'ত তেওঁলোক কৰ্মৰত আছিল সকলো পুলিচক একাপ চাহ খোৱালোঁ। মনটো ভাল লাগিলে, আৰু সেইটো সময়ত কি হয়, চব বন্ধ, তেওঁলোকে বহুত কষ্ট কৰিছিল। আমি ইটছ লাইক থেংকছ গিভিং, আমি আমাৰ ফালৰ পৰা কি দিব পাৰোঁ, এই একাপ চাহৰ সৈতে আমি আমাৰ ধন্যবাদ জ্ঞাপন কৰিছিলোঁ। আচলতে এই হাল দম্পতি ৰঞ্জিত বৰুৱা ডাঙৰীয়া আৰু ডলি বৰুৱা দুয়োৰে মিলি এইদৰে অসমৰ চাহক লৈ বিভিন্ন সম্পৰীক্ষা এই স্থানত কৰি আছে। আমি বিভিন্ন প্ৰকাৰৰ চাহৰ সন্দৰ্ভত আমি কথা পাতি আছোঁ। দাদা, আপুনি আৰু এটা সাংঘাতিক কাম কৰিছে, আমি বৌৰ লগত কথা পাতিম, কিন্তু ডায়েবেটিছ যিবিলাক পেচেণ্ট আছে, ৰোগী আছে, মধুমেহ যিবিলাক ৰোগী আছে, ৰোগীৰ কাৰণে এবিধ বিশেষ চাহ আপুনি বনাইছে বুলি আমি জানিব পাৰিছোঁ। হয়, কি সেই চাহবিধ, কি কিহৰ পৰা সেই চাহবিধ বনাইছে? এই চাহটোৰ নাম আমি দিছোঁ মিৰাকল টি। এই চাহটোত আমি ইনচুলিন প্লাণ্ট, এইটো আৰু এটা নাম আছে স্পাইৰেল ফ্লেং, ইনচুলিন প্লাণ্টেৰে ব্লেণ্ডিং কৰিছোঁ উলুং চাহপাতৰ লগত। এতিয়া ইনচুলিন প্লাণ্টটোৰ আপোনাৰ এটা গুণাগুণ আছে যে ই বিটা চেলছ এক্টিভেট কৰি বডিত ইনচুলিন প্ৰডিউচ কৰিবলৈ হেল্প কৰে। চ' এই ইনচুলিন প্লাণ্টটো আমি অলপ ভাৰতৰ বেলেগ বেলেগ জেগাত বিচাৰি চাউথ ইণ্ডিয়া, প্ৰায় আমি এজন ৰিটায়াৰ্ড ইণ্ডিয়ান এয়াৰফোৰ্চ অফিচাৰ আছে, তেওঁ এই কাল্টিভেশ্যনটো কমাৰ্চিয়েলি কৰিছে, তেওঁৰ পৰাই আমি বস্তুটো গম পাই তেওঁৰ পৰা আমি আনিলোঁ। আনি তেওঁৰ যিখিনি টেষ্ট ৰিপৰ্টছখিনি আছে আমি তেওঁৰ লগত কথা চথা পাতি এই চাহপাতটো আমি আনি ইয়াত ব্লেণ্ডিং কৰিছোঁ। আৰু এইবাৰ এটা ক'ব কথাও ক'ব আছে, এই চাহপাতটো মোক আইডিয়া দিছিল ডক্টৰ ৰহমান, তেখেত এজন ছিনিয়ৰ ইয়াৰ ডক্টৰ হয়, তেখেতে আপোনাৰ ডিব্ৰুগড় মেডিকেল কলেজত জড়িত আছিল, তেখেতে মোক এই আইডিয়া দিছিল। চ' এই তেখেতৰ লগত কনচাল্টেশ্যন কৰি আমি এই চাহপাতটো উলিয়ালোঁ। ইয়াৰ কিছুমান টেষ্ট ৰিপৰ্ট আমি আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিটো টেষ্ট কৰিছিলোঁ, আৰু এতিয়া বৰ্তমান আমি এই চাহটো মাৰ্কেটত দিছোঁ, প্ৰায়টো 6-5 মাহমান হৈছে। যিকেইজন লোকে চাহপাতটো লৈছে তেওঁলোকৰ স্কিন কোৱালিটিত বা অলপমান ইম্প্ৰুভমেণ্ট হোৱা বুলি আমাক ফিডবেক দিছে। এইটো খালে চুগাৰটো ভাল, ডায়েবেটিছ ভাল হৈ নাযায়, কিন্তু বস্তুটোত
সাপোর্ট করে আপনি আপনার নর্মাল ডায়েট মেইনটেইন কর বা নেকিন দরব কিনল কিন্তু এই ইনসুলিন প্লান্টৰ চাহটো যদি খায় আপোনাৰ সাপোর্ট করব তো আৰু সাপোর্ট করে আপনার বস্তু অলপ মেইনটেইন হৈ থাকে সো আমি আশা রাখিছো একাপ চাহৰ ট্ৰেনিং যদি আপনার স্বাস্থ্য ভাল হৈ থাকে ট্রাই কর হয় পুয়া চাহকাপ সকল মানুষে হাতত তুলি লয় কিন্তু সেই চাহকাপ বিভিন্ন ধরনের এনে সামগ্রী যাক ঔষধি গুণ থাকা আমার চৌপাশে থাকা যাক বস্তু আছে এই বস্তুবিলাকৰ যদি প্রস্তুত করে বজাৰত এৰি দিয়া হয় নিঃসন্দেহে সেই এখন ভাল বজার হব তাতে আপনি 32টা প্রকারের চাহ আপনি প্রস্তুত করেছে কিন্তু কোনটো কি চাহ যদি অকমান আপনি দেখাই দিয়ে কারণ আমি ধরব পৰা নাই আসলে ইমান কাম আপনি করেছে আপনি আগতে আৰু এটা কৈছে লিভাৰৰ কাৰণে ভাল এবিধ চাহ প্ৰস্তুত কৰাৰ কথা কৈছিল হয় এইটো আমি একচুয়ালি টেঙামৰা দি বনাইছোঁ হয় টেঙামৰাটোৰ গুণ আছে যে ই লিভাৰৰ কাৰণে যথেষ্টখিনি হেল্পফুল হয় টেঙামৰাত এটা কম্পনেণ্ট থাকে কয় গ্লুটাথাইৰিন গ্লুটাথাইৰিনে আপোনাৰ প্ৰডাক্ট লিভাৰ ফাংচনিং হেল্প কৰে এইটো টেঙামৰাৰ লগত আমি গ্রিন টি ব্লেন্ডিং করেছো তারপর আমার এটা আছে স্ট্রবেরি ব্লুবেরি ক্র্যানবেরি স্ট্রবেরি ব্লুবেরি ক্র্যানবেরি লগত হোয়াইট টি দিছো নাম দিছো ভ্যালেন্টাইন টি লগত কেশর আছে গোলাপ আছে হয় ফ্লোরাল আর ফ্রুটি টেস্ট আচ্ছা এটা আর এই বস্তুটা হল কি মানে আপনার ভিতর এটা ফিল গুড ফ্যাক্টর এইটো খাই ভাল লাগে এনেকে তারপর আমি এইটো কৈছো মরিঙ্গা তুলসী গ্রিন টি সজনা পাতর চাহ সজনা পাতটো এইছে সুপারফুড সজনা পাতর বহুতখিনি হেলথ বেনিফিট আছে সজনা পাত আর তুলসীর লগত আমি গ্রিন টির লগত ব্লেন্ডিং কৰিছো এইটো হেলথ বেনিফিটস বহুত পাওয়া যায় টেস্টও ভাল আসলে আমি চাহ কথা পাতি থাকিম আপনার ইমান প্রকারের চাহ আছে যে এই কথাখিনিক বাতিলে আমার শেষ নহব আর আপনি ইমান সুন্দরভাবে প্যাকেজিং করে আর নীরবে কাম করে আপনি বাহিৰৰ বিদেশৰ কোম্পানীৰ লগত এই চাহবোৰ অসমৰ চাহবোৰ বিশেষকৈ ক্ষুদ্ৰ খেতিয়কে প্ৰস্তুত কৰা চাহবোৰ বাহিৰলৈ পঠাবৰ কথা চেষ্টা কৰিছে কিন্তু তাৰ মাজতে আপোনাৰ বিষয়ে দুটা কথা যদি নুসুধো আধৰুৱা হৈ ৰ'ব আচলতে আপোনাৰ কৰ্মজীৱনৰ বিষয়ে কওকচোন আপুনি এই উদ্যোগটোৰ প্ৰতি এই কামখিনিৰ প্ৰতি কেনেদৰে আগ্ৰহিত হ'ল মই বাগানত চাকৰি কৰিছিলোঁ প্ৰায় 20 বছৰ মই প্ৰথম বাগানখন আছিল মোনাবাৰী টি এষ্টেট আমাৰ কোম্পানী উইলিয়ামছন মেগৰ মোনাবাৰীৰ পৰা আমি এজ এ মেনেজমেণ্ট ট্ৰেইনিং জইন কৰিছিলোঁ তাৰপিছত লাহে লাহে আমি কামবোৰ শিকি এখন প্ৰমোশ্যন পাই ওপৰলৈ গ'লোঁ আমি মই মোনাবাৰীৰ পিছত আপোনাৰ ফিলোবাৰী ডুমডুমা তাৰপিছত ৰাজমাই মহাকালী ফুলবাৰী দিহিং তেনেকৈ অসমৰ বেলেগ বেলেগ জেগাত কাম কৰাৰ সুবিধা পালোঁ আৰু চাহৰ বিষয়ে চাহ কেনেকৈ প্ৰস্তুত হয় কেনেকৈ প্লানটেশ্যন হয় অলপ আইডিয়া টি টেষ্টিঙৰ কথা ফেক্টৰীটো প্ৰায় 10 বছৰ কাম কৰিলোঁ অন দ্য জব এক্সপিৰিয়েঞ্চ যথেষ্টখিনি হ'ল আৰু আমি অসমৰ বেলেগ বেলেগ জেগাত পষ্টিঙত দেখিছোঁ যে অসমৰ চুকে কোণে আমাৰ ক্ষুদ্ৰ চাহ খেতিকে বৰ ধুনীয়া ধুনীয়া চাহ বনাইছে হয় চ' মই আৰু দলি আমি চিন্তা কৰিলোঁ যে আমি তেওঁলোকক লৈ কিবা এটা কাম কৰিব পৰা যায় নেকি 20 বছৰ চাকৰি কৰাৰ পিছত ভাবিলোঁ যে নিজে কিবা এটা কৰোঁ আৰু অসমৰ চাহটো এটা নতুন ৰূপ দিব চেষ্টা কৰোঁ সেইধরণে আমি প্রথমে 5 জন গোয়াচলের চাহটো আনি পেলাই আমি ব্লেন্ডিং করলো ব্লেন্ডিং করে আমি ওয়ার্ল্ড ইন্ডিয়া ইন্টারন্যাশনাল টি এন্ড কফি এক্সপো কলকাতাত 22 নভেম্বর 2018 লঞ্চ করল ওয়ার্ল্ড টি কফি এক্সপো মুম্বাইলে গলো তার আমার প্রোডাক্টসবো দেখালো নতুন কোম্পানি নতুন প্রোডাক্ট ফিডব্যাকটো যেহেতু পালো আমি বহুত উৎসাহিত হলো যে এনেকেও চাহ অসমপা ওলাই যাব পাৰে তেতিয়া যেতিয়া এটা পজিটিভ ফিডব্যাক পালো তো আমি আহি পেলাই আকৌ গুৱাহাটীত আহি আমি আৰু অলপমান চৰ্চা কৰি কেনেকৈ কৰিব পাৰে এক্সপাৰ্টছ অপিনিয়ন ললোঁ ছিনিয়ৰ মানুহৰ লগত কথা পাতিলোঁ আমাৰ প্ৰডাক্টবোৰ তেওঁলোকক দিলোঁ এনেকৈ আমাৰ কামটো আগবাঢ়ি গ'ল আমি প্ৰথমতে 4 জন নতুন ল'ৰা ছোৱালী আমি ৰিক্ৰুইট কৰিব পাৰিলোঁ আমাৰ কাম বাঢ়িলে আমাৰ এটা সময়ত প্ৰায় 12 জনমান আমি লোকক আমি সংস্থাপন দিব পাৰিছিলোঁ তাৰপিছত লাহে লাহে আমি চাহ খোৱাৰ পিছত আমাৰ যোৱা বছৰ আগষ্ট মাহত আমি এখন বিপণন ক্ষেত্ৰত পাঞ্জাবাৰীত বিপণন ক্ষেত্ৰত তাত নয়ন ভট্টাচাৰ্য দাদাই আমাক সুবিধা দিলে আমি এখন সৰুকৈ কেফে এখন কৰিলোঁ এই কেফেখনত আমাৰ চাহবোৰ খোৱা এটা আমি সুবিধা কৰিলোঁ চাহ বনাই খুৱাওঁ আৰু ৰাইজে আৰু আমাৰ গেষ্টে চাহটো টেষ্টিং কৰি পেলাই খাব পাৰি ল'ব পাৰিব আপোনাক এইখিনিতে আৰু এটা কথা সুধিব বিচাৰিছোঁ আপোনাৰ আপুনি কৰা কামবিলাকৰ ভিতৰত
চেলেকা চাহ বুলি এবিধ চাহ আছে। এই চাহবিধৰ সন্দৰ্ভত কওকচোন, সেই কনচেপ্টটো আপোনাৰ কেনেকৈ আহিলে আৰু আপুনি কিয় নাম দিলে চেলেকা চাহ? চেলেকা চাহটো নতুন বস্তু নহয়, এইটো একদম পুৰণি বস্তু, অসমৰ একদম পুৰণি এটা প্ৰথা য'ত ৰঙা চাহৰ লগত গুড় দি পেলাই খায়। সেই কনচেপ্টটো আমাৰ এজন সন্মানীয় গেষ্ট আছে প্ৰশান্ত শইকীয়া বুলি, তেখেতদিনা আমাৰ তাত আহি পেলাই ক'লে যে ৰঞ্জিত, আমাৰ ইমানখিনি চাহ পোৱা যায়, তো এনেকুৱা ধৰণৰ এটা তুমি কিয় ট্ৰাই নকৰা? তো তেখেতৰ আইডিয়া মতে আমি চেলেকা চাহটো আমাৰ কেফেত আৰম্ভ কৰিছোঁ। এইটো এটা এক্সপিৰিয়েঞ্চ, মানে চাহ কাপ অকল খোৱা নহয়, চাহৰ লগত এটা এক্সপিৰিয়েঞ্চ কেনেকৈ খাব পাৰি। চেলেকা চাহটো আমি বানবাটিত দিওঁ, ৰঙা চাহ অকণ নিমখ দি পেলাই, অকণ মছলা দি পেলাই বনাওঁ, লগত গুড়ৰ টুকুৰা দিওঁ, গুড়টো কামুৰি কামুৰি আপোনাৰ চাহকাপ লৈ পেলাই খাই যথেষ্ট ভাল লাগে। আৰু এই এক্সপিৰিয়েঞ্চটো হ'ল ট্ৰেডিশ্যনেল ৱে অফ হেভিং টি। আমি গামোচা এখন দিওঁ, তো গামোচাখন ডিঙিত লৈ চাহ বানবাটিটো হাতত লৈ একাপ চাহ খায়। এই এক্সপিৰিয়েঞ্চটো ৰাইজে যথেষ্টখিনি ভাল পাইছে, আৰু আমিও ভাবোঁ যে এই অসমৰ এই এক্সপিৰিয়েঞ্চবোৰ, এই ট্ৰেডিশ্যনটো যদি আমি বাহিৰলৈও মানে বস্তু প্ৰচাৰ কৰিব পাৰোঁ, আমাৰ এই ট্ৰেডিশ্যন থাকি যাব আগলৈও। আচলতে এয়াই হৈছে আমাৰ লোক সংস্কৃতি, এয়াই হৈছে আমাৰ সংস্কৃতি। অসমীয়া মানুহৰ গ্ৰাম্য জীৱনবোধত এনে কিছু পৰম্পৰা আমাৰ মাজৰ পৰা হেৰাই গৈছে, সেই পৰম্পৰাবিলাক চাহৰ মাধ্যমেৰে খুব ধুনীয়াকৈ আপুনি তুলি ধৰিছে। বিশেষকৈ ডিগি গামোচাখনত মানবাটিটো হাতত লৈ চাহ খোৱা, গুড়ৰ টুকুৰা লৈ চাহ খোৱা, আৰু তাৰ নাম আপুনি সুন্দৰভাৱে নামাকৰণ কৰিছে চেলেকা চাহ। দাদা, আৰু কি কি চাহ আপুনি কি কি প্ৰকাৰৰ চাহ ক'ৰ ক'ৰ পৰা কেনেকৈ বনাইছে আৰু অলপ যদি কৈ দিয়ে আপুনি? হয়, আমি এতিয়া নতুন চাহ কেইটামান কৰিছোঁ। এইটো হ'ল আপোনাৰ হালধি চাহ, এইটো হালধিৰ পৰা স্পাইচ টাৰ্মেৰিক হালধি চাহ। ইয়াৰ হালধিৰ লগত আপোনাৰ গ্ৰীণ টি আছে, অলপ লেমন গ্ৰাছ আদা আছে। হালধিৰ যিটো গুণাগুণ, এইটো সময়ত ঠাণ্ডা দিনত বা ক'ভিড টাইমছত এইটো খালে তাৰ যথেষ্ট হেল্থ বেনিফিটছ পোৱা যায়, এইটো হালধিৰ চাহ কৰিছোঁ। হয়, তাৰপিছত আমি এইটো কৈছোঁ চেফ্ৰন টি, এইটো আপোনাৰ কাশ্মীৰৰ পৰা আনো এই চেফ্ৰনটো। আচ্ছা, একদম ধুনীয়া ভাল কালাৰ টেষ্ট ফ্লেভাৰ থকা চেফ্ৰন টি কৰিছোঁ। চেফ্ৰনৰ বহুত গুণ আছে, এইটো ধৰণে এনেকুৱা আছে। হয়, তাৰপিছত আছে আমাৰ মছলা টি আছে, এইটোত মানে গাখীৰ চাউলত খাবলৈ খুব ভাল, আদা তেজপাত এনেকুৱা পাঁচবিধ স্পাইচেছ আছে, গ্ৰীণ ইলাচি আছে। হয়, তাৰপিছত আৰু এটা আমাৰ ইয়াত যথেষ্ট পপুলাৰ এইটো হ'ল আপোনাৰ আদা জালুকৰ চাহ। আচ্ছা, কলা চাউলৰ আদা জালুকৰ চাহ, আপুনি একো বস্তু বাদ দিয়া নাই, মেডিচিনেল ভেলু থকা আমাৰ ইয়াত উপলব্ধ একো বস্তুৱে আপুনি বাদ দিয়া নাই, সকলোবোৰে পৰীক্ষা কৰিছে চাহৰ। চেষ্টা কৰিছোঁ যে অসমৰ বস্তুখিনি লৈ কি ধৰণে আমি চাহৰ লগত তাৰ ধুনীয়া ব্লেণ্ডিং কৰি একাপ জুতি লগা চাহ আমি ৰাইজক দিব পাৰোঁ। তাই অসমৰ এই যিখিনি বস্তু প্ৰডাক্টখিনি আছে, এইখিনিও এটা প্ৰচলন, আৰু তেওঁলোকে যোনে বেচে বা যোনখিনি প্ৰডিউচ কৰে তেওঁলোকক এখন সৰু মাৰ্কেট খোল খাব বুলি মই আশা ৰাখিছোঁ। আৰু আমাৰ চেষ্টা চাহৰ লগত কেনেকৈ আমি বস্তুটো একেলগে নিব পাৰোঁ, চাহটো ইণ্ডাষ্ট্ৰি লেভেললৈকে, সেইটো চেষ্টা। আমি ভেৰি ৰিচেণ্টলি এটা নতুন চাহ এটা আৰম্ভ কৰিছোঁ, এইটো হ'ল ৰুদ্ৰাক্ষ চাহ। ৰুদ্ৰাক্ষ গছৰ বহুত গুণাগুণ আছে, প্ৰায় 23 বা 24 বিধ গুণ মানে হেল্থ বেনিফিটছ আছে অকল ৰুদ্ৰাক্ষ চাহ গুটিটোৰ। চ' এই চাহ আমি এই চাহটোত কি কৰিছোঁ, ৰুদ্ৰাক্ষ গছৰ পাউডাৰটো লৈছোঁ, পাউডাৰ লৈ আমি চাহটো বনাইছোঁ। আপোনাক একাপ খুৱামো আৰু খাই চাব, যথেষ্ট টেষ্ট, গুণাগুণখিনি বহুতেই ভাল। আৰু মোৰ আমি যিমানটো এতিয়া ষ্টাডি কৰি পাইছোঁ, ৰুদ্ৰাক্ষ চাহ ভাৰতত আৰু কোনো বনোৱা নাই, আৰু যিটো তাৰ পাউডাৰটো পাবলৈ যথেষ্ট জটিল। আমি বহুত কষ্ট কৰি প্ৰায় 4 মাহৰ পিছত ৰাজস্থানৰ এখন গাঁৱত পাইছোঁ এজনী পাউডাৰটো তৈয়াৰী কৰে। এই ৰুদ্ৰাক্ষ চাহ বনাবৰ কাৰণে ৰাজস্থানৰ এখন গাঁৱৰ পৰা ৰুদ্ৰাক্ষ গছৰ গুটি যিটো পাউডাৰ হয় সেইটো আনিব লগা হৈছে, সেইটো হয় আনিব লগা হৈছে। আনি পেলাই আমি এই চাহত কিমান পৰিমাণ চাহ আছে, এই ইয়াতে এই কণ্টেইনাৰটোত কিমান পৰিমাণৰ চাহ আছে আৰু ইয়াৰ দাম কিমান হয়? এইটো আপোনাৰ 30টা টি বেগ আছে। হয়, ইয়াত আপোনাৰ 30টা টি বেগত আপোনাৰ ডেইলি একাপকৈ খালে আপোনাৰ 1 মাহ ধুনীয়াকৈ যাব। এই চাহপাতৰ দামটো হৈছে আপোনাৰ 600 টকা, কিন্তু ইয়াৰ মোৰ হিচাপত ইয়াৰ গুণাগুণখিনি যিখিনি পাব এইটোত মানে যথেষ্ট মানে মানুহে ৰাইজে ভালো পাব, হেল্থ বেনিফিটছো পাব আৰু টেষ্টটো যথেষ্ট এনজয় কৰিব। আপোনাৰ বিক্ৰী হোৱা অন্যতম চাহবিলাকৰ ভিতৰত যিটো ভোট জলকীয়া চাহ, হয় সেইটো অন্যতম এটা চাহ। হয়, আপোনাৰ ভোট জলকীয়াক লৈ আপুনি যি চাহক লৈ পৰীক্ষা কৰি বজাৰত এৰি দিছে, আৰু এই চাহৰ প্ৰতি কেৱল অসমতে নহয় ভাৰতত আপুনি অনলাইন যোগে বিক্ৰী হৈছে। হয়, আৰু আপুনি কোৱাৰ দৰে কৰোণা ভাইৰাছৰ সময়ছোৱাত সমগ্ৰ দেশত এই ভোট জলকীয়া যি চাহ তাৰ বিক্ৰী বাঢ়িছে। হয়, অষ্ট্ৰেলিয়াত আপোনাৰ লঞ্চ হ'বলৈ গৈ আছে। হয়, অষ্ট্ৰেলিয়া সেই কোম্পানীটোৰ সৈতে আপোনাৰ কেনেদৰে যোগাযোগ?
আমার কোম্পানিটোর বিষয়ে অস্ট্রেলিয়ান এই কোম্পানিটোর আমার এজন শুভাকাঙ্ক্ষী আছে, তেখেত একচুয়ালি ইন্ডিয়ান হয় কিন্তু অস্ট্রেলিয়াত থাকে প্রায় আজি 25 বছর হল। তেও আমার কোম্পানির কথা সেই কোম্পানির অস্ট্রেলিয়ান কোম্পানির কৈছিলে। আচ্ছা, তারপর আমার লকডাউনের পিরিয়ডত, যেটা অস্ট্রেলিয়াতে লকডাউন চলি আছে, আমার ভারততো লকডাউন চলি আছে, আমি ওভার ইন্টারনেট আমি ইন্টারেক্ট করলো, ইন্টারেক্ট করে আমার প্রোডাক্টবুর দেখালো, দেখাই প্রায় আমার প্রোডাক্টর গুণাগুণখিন কলো বস্তুটো, এনেকে আমার বস্তুটো আগবাড়িলে। যাওয়া বছর এপ্রিল মাহত আমার ইন্টারেকশন আরম্ভ হয়েছিল, লাহে ধীরে লাহে ধীরে আমার যে প্রোডাক্টবুর দেখালো বস্তু বাড়ি ইন্টারেস্ট দেখালে, আর আমি লাকি যে আমার একটা কোলাবরেশন হয়ে গেল। এটা আমি সেই ওয়েলটি হিসাবে নাম দি পেলায় অস্ট্রেলিয়াতে লঞ্চ করবলে গৈ আছো, প্রথম কনসাইনমেন্ট যাব ডিসেম্বর, আর আশা করো যে আগলেও এই এই সাহায্য মার্কেটর একসেপ্ট করলে আমি অস্ট্রেলিয়ারতে অস্ট্রেলিয়ার বিভিন্ন শহর, যে আপনার সিডনি, এটা মেলবর্নত যাব, সিডনি, তারপর ক্যানবেরা, এইবর পিছত নিউজিল্যান্ড মার্কেটত আমি প্রবেশ করব পাৰিম বলে আশা রাখিছো নেক্সট 14-15 মাহৰ ভিতর। অস্ট্রেলিয়াতে নহয় ডুবাইতো আপনাদেরকে চা যায়, ডুবাইত বেশিকে কি চা যায় বর্তমান? আমার এটা এলিফেন্ট কান্ট্রি বলে বালিপাড়া ফাউন্ডেশনের টাইপ হয়েছে, চা গৈছে। আমি আমার নর্মেল গ্রিন টি, লেমন গ্রাস, জিঞ্জার গ্রিন টি, তারপর ভোট জলকিয়া চা, আর এই চাকা মানে এটা যাওয়া আরম্ভ করেছে। আপনি কৈছে যে আপনি সুদীর্ঘ দিন ধরে চাহ বাগানত কাম করেছিল, সেহেতু চাহর বিষয়ে, চাহর ফ্যাক্টরিটো, চাহ বাগানের ফ্যাক্টরিটো কাম করেছিল, সেই সূত্রে আপনি চাহর বিষয়ে যথেষ্ট কথা জানিছিল, অভিজ্ঞতা লাভ করেছিল। পরবর্তী সময়ত আপনি এইদরে প্রায় 32 প্রকারের চাহ আপনি প্রস্তুত করেছে, প্রত্যাহ্বান নিশ্চয় আহিছে। 2018 চনত আপনি আরম্ভ করেছিল অ্যারোমিকা টি, তারপর এবছর পাছতে আহিলে করোনা ভাইরাস লকডাউন, এই সময়খিনি কেনেকে মোকাবিলা করলে? লকডাউন হল আমারও যথেষ্টখিনি অসুবিধা হল, কিন্তু আমি আমার যেটু স্পিরিট, আমার যেটু কাম করার একটা হেঁপা আছিল, আমি সেইটো এটা লুপ্ত হব দিয়া নাই। লকডাউনের পিরিয়ড আমি আমার আমার ইয়াত যেখানে কাম করে আমি যিমানখিনি পারো সাপোর্ট করার চেষ্টা করলো, প্রথম কে একমান দিগদারি হল, তারপর আমি মুখা মানে মাস্ক বিকিব আরম্ভ করলো। মোর এজন ফ্রেন্ডে ফ্যাক্টরি আছে প্রণব তালুকদার, তেখেতে যথেষ্টখিনি হেল্প করলে, মাস্ক বনায় কাপড়ের ফ্যাক্টরি আছে, মাস্ক বনাব আরম্ভ করলে, আমাকো দিলে, আমি সেই মাস্কব আনি পেলায় ইয়াতে আমি প্যাকেজিং করে গুহাটি বেলেগ বেলেগ ফার্মেসিত দিব আরম্ভ করলো। সেই সময় আমার 2 মাহ বা 3 মাহ মাস্ক ভাল বিক্রি হল, কমসে কম আমি অল্প পয়সা পাই পেলায় আমার যে লগত কাম করে যখন মানুষ আমি অল্পমান দরমা দিও আমি রাখব পারিলো, আমি সেই কামটো করলো। তারপর আমি এড়ি চাদরের মাস্ক বনাব আরম্ভ করলো, যত হালদি আর গ্রিন টির আমি ইন্টিগ্রেট করলো। হালদি আর গ্রিন টির দুটা মেডিকেল প্রপার্টিস আছে, গ্রিন টি, হালদি, মাস্ক, আচ্ছা, এই কাপড়ের আমি লই সেই বজার দিব চেষ্টা করলো, তারপর যথেষ্টখানি আমি ভাল একটা রেভিনিউ পালো। তো আমি এই সময়সত মানে বেলেগ বেলেগ বুদ্ধি, বেলেগ বেলেগ বস্তুখিনি চেষ্টা করে আছো, তারপর আমি এক্সপেরিমেন্টাল বেসত গ্রিন টি স্যানিটাইজার বনালো, গ্রিন টিত অ্যান্টিঅক্সিডেন্ট থাকে, আর এই গ্রিন টি স্যানিটাইজারটো যেটা আমি বনালো সেইটো মানে আপনার হাতটা ধুনিয়া কোটিং একটা হয় অ্যান্টিঅক্সিডেন্ট, হাতখন খুব ড্রাই হয়ে না যায়, এইটো আমি চেষ্টা করলো। কিন্তু কিছু কমার্শিয়াল রিজনসত বা লাইসেন্সিং কিছু কারণে তো আমি আগবাব নোৱাৰিলো, কিন্তু আমি প্রোটোটাইপ প্রোডাক্ট একটা বনালো। আসলে চাহর লগত আপনি যিমান পারি যি ধরনের পরীক্ষা করব পারে করোনা ভাইরাসের সময় তার পরিস্থিতির লগত মিলাই আপনি কামখিনি করবলে করে গেছে, আগবাড়ি গেছে, হয় চেষ্টা করছো? হয়, মই চাহখিনি এবার যদি মই সম্ভব হয় দেখাইছো, এইদরে বিভিন্ন প্রকারের চাহ এয়া দেখা পাইছে। অ্যারোমিকার টি রঞ্জিত বৰুৱা ডাঙরিয়ায় তেখেতে চা 2 বছর ধরে এই চাহ এনেদরে বিভিন্ন প্রকারের চাহ এনেদরে প্রস্তুত করেছে, আর সুখর খবর অসমের এইগারী থলুয়া উদ্যোগী এই চাহে বিশ্ব বজারত ইতিমধ্যে নাম করেছে। আর এবিধ চাহ, এই চাহবিধর বিষয়ে কোকসন অকান। আমি এটা নতুন চেষ্টা এটা করছো যে চাহটো ডিজাইনার টি, ডিজাইনার টি মানে চাহটো মূর মতে নয় আপনার মতে আমি চাহটো আপনাকে বনাই দিম। আচ্ছা, এই বস্তুটো এখেত এডভোকেট পুনামদিতা রায়, তেখেতে আমার ফার্স্ট দিছিলে,
তেখেতক লাগিছিল চকলেট অরেঞ্জ টি সো সেই চ্যালেঞ্জটো আমি ললোঁ আৰু তেখেতক আমি চকলেট অরেঞ্জ টি এটা বনাই তেওঁৰে ফটো ইয়াত দি পেলাই এইটো ফুল্লি কাষ্টমাইজ চাহ আনকমন প্ৰডাক্ট যদি লাগে আমাক কমচে এক মাহ ডেৰ মাহ সময় লাগে কাৰণ চাহটো আনি নতুন ব্ৰেণ্ড এটা বনাবলৈ টাইম লাগে তো এইটো আমাৰ নতুনকৈ আৰম্ভ কৰিছোঁ এইটোক আমি নাম দিছোঁ ডিজাইনাৰ টি টি আপোনাৰ পছন্দ মতে ইয়াৰ দাম কিমান হয় ডিজাইনাৰ টিখিনি আমি প্ৰাইচৰ পৰা 1800 টকাৰ পৰা ওপৰলৈ ৰাখিছোঁ কিমান পৰিমাণৰ চাহ থাকে তাতে আপোনাৰ দুটা কেন থাকে প্ৰায় এই এনেকুৱা ধৰণৰ দুটা কেন থাকে বা আৰু কাৰোবাক যদি সৰু লাগে কাশ্মীৰ কাষ্টমাইজ টেমাও কৰি দিওঁ আৰু বস্তুটো কি হয় আমি কাষ্টমাৰ মতে তেওঁলোকৰ প্ৰাইচৰ মতে আমি বস্তুটো বনাই দিব পাৰিম যে যিটো মোক ইমানৰ ভিতৰত লাগে এটা ডিজাইনাৰ টি মোক এইটো ইমান এই চাহটো লাগে এইবাৰ ফুল্লি কাষ্টমাইজ চাহ এয়া আপোনালোকে শুনিলে কেৱল ঔষধি গুণ থকা বিভিন্ন সামগ্ৰীৰ দ্বাৰাই নহয় যদি কোনোবা গ্ৰাহকে বিচাৰে তেওঁ ভাল পোৱা কিছু সামগ্ৰীৰ দ্বাৰাই চাহ প্ৰস্তুত কৰিব লাগে তেনেহ'লে ডিজাইনাৰ টি ক'লে আপুনি ডিজাইনাৰ টি এনেদৰে গ্ৰাহকজনৰ পচন্দ অনুসৰিও তেওঁ প্ৰস্তুত কৰিব এই কোম্পানীটোৱে প্ৰস্তুত কৰি দিয়ে চাহ দাদা আমি কথা পাতি থাকিম আপোনাৰ লগত চাহ দৰে লাগি আছে আপোনাৰ সহধৰ্মিনী দলিপুৰা তেখেতৰ সৈতে আমি কথা পাতিম কিন্তু তাৰ আগতে আমি আপুনি য'ত এই চাহবিলাক বনায় আপোনাৰ ইয়াতে ফেক্টৰীটো আছে গতিকে সেইবিলাক যদি অকণমান চাই ল'ব পাৰোঁ আমি কথা পাতি পাতিয়ে যদি তালৈ যাব পাৰোঁ আৰু এইদৰে আমি আজি বিশিষ্ট উদ্যোগপতি ৰঞ্জিত বৰুৱাৰ সৈতে আমি তেখেতৰ ইয়াত প্ৰস্তুত কৰা বিভিন্ন প্ৰকাৰৰ চাহ চাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া এই ফেক্টৰীটোত কেইবাগৰাকী কৰ্মচাৰীয়ে তেওঁলোকে চাহ প্ৰস্তুত কৰি আছে এতিয়া আপোনালোকে কি কি বনাই আছে কি টি বনাই আছে এতিয়া হোৱাইট টি যে কিমান দিন ধৰি কাম কৰিলে আপোনালোকে ইয়াতে এমাহ হ'ল দাদা ইয়াত দেখা পাইছোঁ আপোনালোকৰ চাহ প্ৰস্তুত প্ৰক্ৰিয়া প্ৰস্তুত হৈ আছে ইয়াতে হোৱাইট টি এইবিলাক চাহ ক'ৰ পৰা আনে আপোনালোকে হোৱাইট টিটো আমি বৰ্তমান আমি আপাৰচৰ পৰা আনি আছোঁ আৰু এইটো চাহ আমি এইটো এটা বৰ ধুনীয়া চাহ আৰু এই ক্ষুদ্ৰ চাহ খেতিয়ক তেখেতৰ নাম চাইমো তেওঁলোকে বৰ ধুনীয়াকৈ বনাইছে এই চাহখিনি আমি আনি পেলাই ইয়াতে ৰাইজক দিছোঁ বাহিৰত দিছোঁ আৰু আমাৰো ভাল লাগিছে যে এটা ভাল চাহ এটা তেওঁলোকক আমি ভাল দামত ক্ৰয় কৰি আনি পেলাই আমি বজাৰ মিলাব পাৰিছোঁ চ' এওঁলোকো একদম নতুন আমাৰ লকডাউনৰ পিছত যথেষ্টখিনি আমাৰ আগৰ পুৰণা কৰ্মী তেওঁলোকে বিশেষ অসুবিধাৰ কাৰণে এৰিব লগা হ'ল তো আমি চেষ্টা কৰিছোঁ তেওঁ নতুনকৈ আমি এমপ্লয়মেণ্ট দিবলৈ এওঁলোক আমাক এতিয়া জইন কৰিছে আৰু কেইজনমান বজাৰত আছে কেইজনমান আমাৰ কেফেত আছে অসমত আপুনি প্ৰস্তুত কৰা যিমান যিবিলাক প্ৰকাৰৰ চাহ আছে অসমত বজাৰখন কেনেকুৱা অসমৰ চাহৰ বজাৰখন যথেষ্ট কম্পিটিটিভ আৰু আমি এটা বস্তু মন কৰিছোঁ যে যদি আমি চাহৰ বিষয়ে আমি ৰাইজক কওঁ ইয়াৰ চাহিদা বহুত আছে আৰু আমাৰ ৰাইজৰ এই এটা নতুন ধৰণৰ চাহ বা টেষ্ট থকা বা নিউট্ৰিচন ভেল্যু থকা চাহৰ প্ৰতি এটা ডেফিনেটলি এটা ইণ্টাৰেষ্ট আছে আৰু আমি যিমানখিনি আজি দুবছৰ ধৰি আমি কিছু পাইছোঁ চাহৰ কথা আমি অলপ বুজালে বা চাহ বস্তু কৈ দিলে চাহিদা যথেষ্ট বাঢ়ে আৰু মেইন কথাটো হৈছে চাহটো টেষ্ট কৰি চাব পাব লাগে চ' টেষ্ট কৰি যদি চাহটো বিচাৰে আৰু টেষ্ট কৰে তেতিয়াহ'লে চাহটো যথেষ্টখিনি তেওঁলোকে লয় আচ্ছা দাদা দেখা পোৱা যায় আপুনি কৈছে বজাৰখন যথেষ্ট প্ৰতিযোগিতামূলক বজাৰ হয় তাৰ পাছতো আপুনি যিখিনি কাম কৰি আছে অসাধাৰণ কাম এটা কৰি আছে চাহক লৈ বিভিন্ন পৰীক্ষা নিৰীক্ষা হৈছে কিন্তু এনেদৰে চাহক লৈ আপুনি কৰাৰ দৰে তৃণমূল পৰ্যায়ৰ পৰা বিশেষকৈ ক্ষুদ্ৰ চাহ খেতিয়কসকলক যিসকলে খুব কম পৰিমাণৰ চাহ প্ৰস্তুত কৰে বা কোৱালিটি যি চাহ এই চাহবোৰ অনাৰ বাবে আপোনাৰ নিশ্চয় এটা যোগাযোগৰ ব্যৱস্থা হৈছে এটা নেটৱৰ্ক গঢ়ি উঠিছে গতিকে আপুনি সেই কামখিনি কেনেকৈ কৰিলে যে এই চাহখিনি ভাল সেই কথাবিলাক সেই তথ্যবিলাক কেনেধৰণে আপুনি আহৰণ কৰিলে আৰু বৰ্তমান আপোনাক প্ৰতি মাহত কিমান কি পৰিমাণৰ চাহ লাগে
আমি বহুতখিনি কৃষকৰ আমি তেওঁলোকক গৈছোঁ, তেওঁলোকক লগ ধৰিছোঁ, তেওঁলোকৰ বাগান চাইছোঁ আৰু তেওঁলোকৰ প্ৰডাক্টবোৰ আমি আনি পেলাই টেষ্টিং কৰিছোঁ। চ' এতিয়া আমাৰ দুবছৰৰ ভিতৰত আমাৰ প্ৰায় 150ৰ পৰা ওপৰত আমাৰ গ্ৰুৱাৰ্ছ আমাৰ কানেকশ্যন হৈছে। আৰু যোৱা বছৰ মই অস্কেন বুলি এটা অৰ্গেনাইজেশ্যন আছে, এইটো অৰ্গেনিক স্মল টি গ্ৰুৱাৰ্ছ এছ'চিয়েশ্যন নৰ্থ ইষ্ট, তেওঁৰো মেম্বাৰ হ'লোঁ আৰু তেওঁলোকৰ আণ্ডাৰতো প্ৰায় 180জনমান গ্ৰুৱাৰ্ছ আছে। তো অস্কেনৰ আমি কোকৰাঝাৰলৈ গৈ পেলাই বহুত গ্ৰুৱাৰ্ছক লগ ধৰিছোঁ, মাজে সময়ে আমি ইণ্টাৰেকশ্যন হৈ থাকে। তো এই অৰ্গেনাইজেশ্যন তেনেকৈ এটা এছ'চিয়েশ্যন হোৱাৰ পিছত এটা আমাৰ বিজনেছ ৰিলেশ্যন এটা বাঢ়িল আৰু তেওঁলোকৰ পৰা মোৰ ৰিকুৱাৰমেণ্ট মতে চাহপাত আনো। এনেকৈ আমি আশা কৰিছোঁ যে আমাৰ যেতিয়া আৰু বিজনেছ আৰু ডাঙৰ হৈ গৈ থাকিব, বহল হৈ গৈ থাকিব, আমি আৰু মানে গ্ৰুৱাৰ্ছ হওক, অকল চাহপাত গ্ৰুৱাৰ্ছ নহয়, ধৰি লওক ভোট জলকীয়া চাহ খেতিয়ক, অপৰাজিত ফুল খেতিয়ক, আদাৰ খেতিয়ক, তুলসীৰ খেতিয়ক, লেমন গাছৰ খেতিয়ক, এনেকৈ ধৰণৰ নেমুৰ খেতিয়ক, এনেকৈ বেলেগ বেলেগ ধৰণৰ গ্ৰুৱাৰ্ছকো আমি আমাৰ লগত সময় ল'ব পাৰিম আৰু সকলোকে এটা ছাপৰ্ট দিব পাৰিম বুলি আশা ৰাখিছোঁ। নিশ্চয় আপুনি ইমান সুন্দৰভাৱে এই কামবোৰ কৰি আছে, অসমৰ পৰিপ্ৰেক্ষিতত বিশ্বৰ এখন চাহৰ বজাৰ যিহেতু আছে, তাৰপাছত আপুনি কৰা এই অনন্য কামবোৰে সেই বজাৰখনক নতুন মাত্ৰা দিব বুলি আশা কৰিব পাৰি। আপোনাৰ সৈতে চাহ দৰে লাগি আছিল দলি বৰুৱা, আপোনাৰ সহদেমিনী, আমি তেখেতৰ লগত কিছু কথা পতাৰ চেষ্টা কৰিম। ৰঞ্জিত বৰুৱাৰ সৈতে তেখেতৰ সহদেমিনী দলি বৰুৱাও এই চাহৰ বিভিন্ন প্ৰকাৰৰ চাহৰ প্ৰস্তুতৰ সৈতে আপুনি জড়িত হৈ আছে। দৈনিক কিমান ঘণ্টা সময় এই কামটোত আপোনালোকে দিয়ে? আমি প্ৰায় 8ৰ পৰা 10 ঘণ্টাতকৈ বেছিয়ে হ'ব আমি যিমান দিবলৈ চেষ্টা কৰি আছোঁ। কাৰণ যেতিয়া আমি এইখিনি মেনুফেকচাৰিং চলি থাকে বা প্ৰডাকশ্যন চলি থাকে, সেইখিনি সময়ত আমি টেষ্ট কৰিব লাগে চাহখিনি। কাৰণ আমি টেষ্ট নকৰাকৈ আমি মাৰ্কেটত উলিয়াই দিব নোৱাৰোঁ। কাৰণ পাৰফেক্ট টেষ্ট এটা নহ'লে ৰাইজে আকুলিয়াই নল'ব সেই বস্তুটো। চ' আমি চেষ্টা কৰোঁ যাতে ৰাইজৰ টেষ্টৰ মতে এটা ভাল বস্তু এটা দিবলৈ, সেইটো কাৰণে আমি যথেষ্ট টাইম দিবলগীয়া হয় এইখিনি। আৰু মানুহৰ পৰা নিশ্চয় খুব ভাল ফিডবেকেই পাইছে, হয়, কেনেকুৱা ধৰণৰ কি কয় আপোনালোকৰ প্ৰডাক্ট যেতিয়া বাহিৰত যায়, মানুহে যেতিয়া ব্যৱহাৰ কৰে কি কয়? সকলোৱে বেলেগ বেলেগ ধৰণৰ কথা কয়। কাৰোবাৰ মানে এতিয়া আপুনি ভোট জলকীয়াৰ কথা গম পালে, তো ভোট জলকীয়াটো যেতিয়া ৰাইজে ব্যৱহাৰ কৰিছে তেতিয়া তেওঁলোকে চবৰে বেলেগ বেলেগ ইছ্যুজ থাকে, যেনেকৈ কিছুমানৰ চাইনাছৰ প্ৰব্লেম থাকে, কিছুমানৰ কিবা জ্বৰ কাহ পানী লগা সেই তেনেকুৱা ধৰণৰ প্ৰব্লেম থাকে, কিছুমানৰ ব্ৰিডিং প্ৰব্লেম থাকে। চ' চবেই নিজৰ যেতিয়া এক্সপিৰিয়েঞ্চটো কয় আৰু যেতিয়া টেষ্টৰ কথা আহে, যেতিয়া টেষ্টটো মানে আমাক কয় যে বিৰাটেই ভাল লাগিলে, আমাৰ সঁচাই বিৰাট ভাল লাগে। কাৰণ আমি চব বস্তু আমি হেণ্ড ক্ৰাফ্টেড হয়, আমি মাইকী মানুহ আছে, হাতেৰে বনাই চব বস্তু হয়, হাতেৰে বনাওঁ। আমাৰ ইয়াতে কোনো ধৰণৰ মেচিন ইউজ নহয়, অকল চিলিং কৰাৰ কাৰণে মেচিনটো ইউজ হয়, কিন্তু আমাৰ যিখিনি মাইকী মানুহ ইয়াতে কাম কৰে, তো তেওঁলোকে বিৰাটে আগ্ৰহেৰে সেইখিনি কামখিনি কৰে। যেতিয়া ৰাইজে সেইখিনি ব্যৱহাৰ কৰি ভাল পায়, আমাৰ সঁচাই ভাল লাগে সেইটো বস্তু। আপুনি এই উদ্যোগটোৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত হোৱাৰ উপৰিও আপুনি এগৰাকী গৃহিণী, হয়, পুৱা নিশ্চয় চাহকাপ লাগে, হয়, ৰাতিপুৱা আপোনালোকে এই 32টা প্ৰকাৰৰ চাহৰ ভিতৰত কোনটো প্ৰকাৰৰ চাহ ব্যৱহাৰ কৰে? মইতো গাখীৰ চাহ খাই ভাল পাওঁ, মই মছলা চাহ এইটো মছলা চাহটো খাবলৈ প্ৰেফাৰ কৰোঁ। কিন্তু লগতে যিহেতু আমি অফিচত অহাৰ পিছত আমি প্ৰডাকশ্যনৰ সময়ত আমাৰ চাহ টেষ্ট কৰি থকা হয়, আমি বেলেগ বেলেগ গ্ৰীণ টিবোৰো খাই থকা হয়। দিনটোত ক'ব গ'লে কেইবা কাপো চাহ হয় আমি খাওঁতে, প্ৰথম কাপ চাহ গাখীৰ চাহ, হয়, গাখীৰ চাহ, আপোনালোকৰ যিটো মছলা চাহ আছে সেই মছলা চাহে ব্যৱহাৰ কৰে। ধন্যবাদ। আৰু এয়া আমি দেখুৱাইছোঁ এই 32 প্ৰকাৰৰ চাহ, বিভিন্ন ঔষধি গুণসম্পন্ন গছ, বাঁহগাজ, ভোট জলকীয়া, টেঙামৰা আদি বিভিন্ন ধৰণৰ পাণৰ পৰা, বিভিন্ন ধৰণৰ সামগ্ৰীৰ পৰা, ঔষধ গুণসম্পন্ন সামগ্ৰীৰ পৰা এইদৰে চাহ প্ৰস্তুত কৰা হৈছে। মই ভাবোঁ এই লোকেল ফৰ ভোকেল যি শ্লোগান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিছে, আচলতে তাৰ আগৰ পৰাই অসমৰ এইহাল দম্পতীয়ে আগৰ পৰাই এইদৰে কৰি গৈছে। এৰমিকা টি কোৱা হৈছে যে এৰমিকা টি যি কোম্পানী, সেই কোম্পানীৰ জৰিয়তে এইদৰে অসমৰ চাহক বিশ্বৰ, যিহেতু অসমৰ চাহৰ পৰিচয় আছে, তাৰ বিপৰীতে নতুন মাত্ৰা দিয়াৰ বাবে চেষ্টা চলাইছে। আৰু এই কাপ চাহ ৰুদ্ৰাক্ষ
গুটিৰ পৰা প্ৰস্তুত কৰা চাহ যিটো অলপ আগতে আপুনি কৈছিল ৰাজস্থানৰ এখন গাঁৱৰ পৰা এই ৰুদ্ৰাক্ষ গছৰ গুটিৰ যিটো পাউডাৰ লৈছিল দাদা এটা বাকচত দেখিছোঁ খুব ধুনীয়াকৈ ইয়াতো নিশ্চয় চাহে আছে হয় কি চাহ আছে অকণমান যদি আপুনি দেখুৱায় কি চাহ আছে এইটো এটা আমাৰ স্পেচিয়েল এডিশ্যন চাহ এইটোৰ নাম দিছোঁ আমি ইকুইনক্স টি হয় এই চাহপাতটো বেচিকেলি হোৱাইট টি কিন্তু বস্তুটো আপোনাৰ প্ৰডাকশ্যন কৰা হৈছে 23 ছেপ্টেম্বৰ ভাৰ্নেল ইকুইনক্সৰ দিনাখন ইকুইনক্সটো হ'ল এটা প্লেনেটৰী ফেনমেনন য'ত আপোনাৰ আপোনাৰ ছান মুন আৰ্থ এটা ইকুইনিশ্যন থাকে আৰু যিটো আৱাৰ্ছটো মানে যিটো সময় সমান হয় সেইটো কাৰণে কি হয় এটা প্লেণ্ট হৰ্মনত চেলেষ্ট্ৰিয়েল বা আপোনাৰ পজিশ্যনছৰ কাৰণে তাৰ এটা ইফেক্ট পৰা হয় আচ্ছা এইটো এটা বিশ্বাস কৰা হয় যে সেইদিনা ভাৰ্নেল ইকুইনক্সৰ দিনাখন এজোপা গছত তাৰ যিটো হৰ্মন সেই হৰ্মন ইজ এটা অপ্টিমাম লেভেল সেইকাৰণে যিটো প্ৰডাকশ্যন কৰা হয় সেই প্ৰডাকশ্যনটোত খুব বহুত গুণে আপোনাৰ হেল্থ বেনিফিটছ থাকে সেই বস্তুটো আমি প্ৰডাকশ্যন কৰি পেলাই আমি প্লাকিং কৰা হৈছে এই চাহপাতটো ৰাতিপুৱা 4:30 বা 7 বজাৰ ভিতৰত প্লাকিং কৰা হৈছিল হৈ পেলাই আপোনাৰ একদম ভেলভেট কাপোৰত ৰাখি প্ৰডাকশ্যন কৰা হ'ল খুব কমটি এইটো প্ৰডাকশ্যন বৰ বেছি প্লাক কৰিব পৰা নগ'ল আৰু এই চাহপাতটো আমি বনোৱাই পেলাই আমি এটা আপোনালোকৰ নিজা উদ্যোগত বনোৱাইছে হয় বস্তুটো আমি বনোৱাইছিলোঁ আৰু এই চাহপাতটো আপাৰচমত মানুহে আমাক এই বস্তুটো আমি বজাৰত বনাই পেলাই আনিছোঁ এইটো খুব ধুনীয়াকৈ পেকেজিং কৰা হৈছে দেখুৱাওকচোন আমাৰ কি কি আছে তাত চাহ কিমান পৰিমাণৰ চাহ আছে বুলি ক'লে ইয়াতে ইয়াতে 50 গ্ৰামৰ চাহ থাকে হয় আৰু এইখন তাৰ লিফলেটখন ইকুইনক্সৰ বিষয়ে লিখা আছে ইকুইনক্স কি বস্তু আৰু চাহপাতটো কেলৈ ইমান স্পেচিয়েল আমি এটা সৰু চিলভাৰ স্পুন ইনফিউজাৰ দিছোঁ ইয়াত চাহপাতটো থৈ পেলাই চাহটো ব্ৰিউ কৰিব পাৰে হয় আৰু এইটো এটা আমাৰ ডিজাইনাৰ বেগ ইয়াৰ ভিতৰত আমি চাহটো সম্ভৱ পাটৰ কাপোৰ হয় পাটৰ কাপোৰত এজন যথেষ্ট ইয়াতে এগৰাকী লেডি আছে তেওঁৰ নাম অপৰাজিতা তেখেতে আমাক ডিজাইন কৰি দিছে আচ্ছা ডিজাইন কৰি বেগটো দিছে আমি চাহপাতটো এই ইয়াৰ ভিতৰতে আমি পেক কৰি দিছোঁ এইধৰণে যাতে ইয়াৰ ফ্ৰেছনেছটো থাকে আৰু দেখিবলৈও বস্তুটো ভাল লাগে আৰু এই 50 গ্ৰাম চাহৰ মূল্য আমি এই চাহপাতৰ এই 50 গ্ৰামটোত প্ৰায় 8,000 টকা মানে আমি পাইছোঁ আচলতে এই চাহ যি চাহ 50 গ্ৰামৰ মূল্য 8,000 টকা সেই হিচাপত 1 কেজি চাহৰ দাম 1,60,000 নহয় জানো হয় আৰু খুব ধুনীয়াকৈ অসমীয়া পাটৰ কাপোৰৰ বেগৰ ভিতৰত এই চাহখিনি আপোনালোকে বিশ্বৰ বজাৰলৈ অসমত চাগে কিনা মানুহ ইমান নোলাব এই দিছে আমি এই বস্তুটো একচুৱেলি খুব লিমিটেড এডিশ্যন তাৰমানে আমি এনেকৈ 8টাহে বনাব পাৰিলোঁ কাৰণ চাহপাতটো খুব কমটি চাহপাতটো বহুত কমটি প্ৰডাকশ্যন হৈছিলে হয় আৰু এইটো হৈছে ইকুইনক্স ইকুইনক্স টি ইকুইনক্স টি এইটো আৰু ইয়াত এখন চামুচো দিছে আপোনালোকে ৰূপৰ চামুচ নেকি এখন ৰূপৰ চামুচ দিছোঁ ইনফিউজাৰ দিছোঁ যাতে চাহপাতটো উলিয়াই এই ইনফিউজাৰত ভৰাই চাহটো ব্ৰিউ কৰি খাব পাৰে আৰু কমপ্লিট সুবিধাখিনি দিছোঁ আৰু যিকেইজনে আমাৰ চাহপাতটো কিনিছে তাৰ ভিতৰত এজন থাকে আপোনাৰ US-ত থাকে তেখেত নয়ন পাঠক আৰু এজন আপোনাৰ মুম্বাইত থাকে অমিত বুলি আৰু গুৱাহাটীৰ 3জন আছে তেওঁলোকে লৈছে আৰু ফিডবেকটো খুব পজিটিভ আৰু এটা স্পেচিয়েল চাহ এটা স্পেচিয়েল অকেজনত প্লাক কৰা হৈছে এইবোৰ মানে সদায় নহয় বছৰকে এদিন প্লাক কৰা হয় খুব কম সময়ৰ ভিতৰত আমি দি পেলাই প্ৰস্তুত কৰি দিছিলোঁ আৰু যথেষ্টখিনি সহায় পাইছোঁ নিশ্চয় এই বাকচটো দেখিয়ে বৰ ধুনীয়া লাগিছে আৰু আপুনি খুব সুন্দৰভাৱে এক প্ৰচেষ্টা গ্ৰহণ কৰি এই চাহবিধ বিশ্বৰ বজাৰলৈ মই ভাবোঁ এই চাহৰ অসম বা ভাৰতৰ বজাৰৰ লগতে বিশ্বৰ চাহপ্ৰেমীবিলাকৰ সকলৰ আকৰ্ষণৰ লক্ষ্য হ'ব দাদা আমি আপোনাৰ উৎপাদিত সামগ্ৰী চাহৰ বিষয়ে বহু কথা পাতিলোঁ কিন্তু চাহৰ পেটেণ্ট হয় অসমৰ চাহ কিন্তু চাহৰ পেটেণ্ট অসমৰ হাতত নাই আপোনাৰ ইমানবোৰ প্ৰকাৰৰ চাহ প্ৰস্তুত কৰিছে পেটেণ্টৰ কথা কিবা চিন্তা কৰিছে হয় আমি বহুত জলকীয়া চাহটো পেটেণ্ট ফাইলিং কৰিছোঁ আমাৰ আমি যিমানটো এতিয়া ৰিচাৰ্চ কৰি পাইছোঁ যে ভোজলকীয়া চাহটো পৃথিৱীৰ কোনো জেগাত এতিয়ালৈকে হোৱা নাই
সেইবাবে আমি যিহেতু অসমৰ একদম থলুৱা বস্তু যে ঢেঁকী চাহপাতত ঢেঁকীত খুন্দি বনোৱা চাহপাতত ভোজলিকীয়া দিছোঁ, আমাৰ কাজি নেমু আদা এনেকৈ বস্তু দিছোঁ আৰু আমি পেটেণ্ট ফাইলিং কৰিছোঁ। আশা কৰিছোঁ ডেৰ দুমাহৰ ভিতৰত আমি এইটো পেটেণ্ট লাভ কৰিম আৰু এইটো আমাৰ অসমৰ চাহ ইণ্ডাষ্ট্ৰীৰ কাৰণে এটা যথেষ্ট বহুত এনকাৰেজিং নিউজ হ'ব। ধন্যবাদ দাদা। এয়াই আছিল ৰঞ্জিত বৰুৱা ডাঙৰীয়া, তেখেতে জনালে তেখেতে চাহক লৈ কৰা পৰীক্ষাসমূহ, উৎপাদিত সামগ্ৰীসমূহ কি প্ৰকাৰৰ কেনেদৰে চাহ প্ৰস্তুত কৰিছে এই বিষয়ে আমাক জনালে। আৰু ভাল লগা কথাটো হৈছে যে ভোট জলকীয়া চাহক লৈ তেখেতে যি পেটেণ্টৰ ফাইলিং কাম আৰম্ভ কৰিছে দুই তিনি মাহৰ ভিতৰতে এই প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব বুলি তেখেত আশাবাদী। হয়, আৰু আমি ভাবোঁ আপোনাৰ এই যাত্ৰা আগবাঢ়ি যাওক, সফলতাৰ শিখৰত আপুনি অৱতীৰ্ণ হওক, আমাৰ ফালৰ পৰা সদায় শুভকামনা থাকে। বহুত বহুত ধন্যবাদ। ধন্যবাদ।